ओडिया प्रेगनान्सी ची टिप्स आता स्वागत आज मी आम्ही बतभर थोड्या शिशु सुस्थ अशी की नाही या जाण की परि गर्भावस्था अर्थात प्रेगनान्सी जेकोणी महिला कष्टदायक अवस्था होई कारण या महिला अनेक गुड समस्य सामना को पड़ी थाए कर प्रत्येक महिला मनरे प्रश्न थायर शिशु सुरक्षित एवं सुस्थ अशी की नाही केमिती जाण ତେଣୁ ମୁଁ ଆଜି ଆପଣଙ୍କୁ ଏମିତି କିଛି ଲକ୍ଷଣ ବିଷୟରେ ବତେଇବି ଯାହାଦ୍ୱାରା ଆପଣ ଜାଣିପାରିବେ ଯେ ଆପଣଙ୍କ ଗର୍ଭସ୍ଥ ଶିଶୁ ସମ୍ପୂର୍ଣ୍ଣ ସୁରକ୍ଷିତ ଏବଂ ସୁସ୍ଥ ଅଟେ ଭିଡ଼ିଓଟି ଆରମ୍ଭ କରିବା ପୂର୍ବରୁ ଆପଣଙ୍କୁ ଅନୁରୋଧ ପ୍ରେଗନାନ୍ସି ସମ୍ବନ୍ଧରେ ଯେକୌଣସି ତଥ୍ୟ ପାଇଁ ଆମ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିବେ ନମ୍ବର ୱାନ୍ ଶିଶୁର ହାର୍ଟବିଟ୍

গৰ্ভাৱস্থাৰ প্ৰেগনেণ্ট মই ওজন বঢ়িব নিহাতি আৱশ্যক কাৰণ এতিয়া জনাপডি থাকে যে গৰ্ভৰে শিশুৰ বহুত হেৰি বুলি প্ৰেগনেন্সি আৰ নৱম মাছ যায়ে গৰ্ভৱতী মহিলা ওজন দশৰু পোন্ধৰ কিলোগ্ৰাম যাওঁ বঢ়ি থাকে এলদি প্ৰেগনেন্সি সবুঠাৰ উত্তম সংকেত হৈ থাকে সুস্থ শিশুপাই প্ৰেগনেণ্ট মই ওজন বঢ়িব নিহাতি আৱশ্যক তে আপোনাৰ নিজ খাদ্যপেয়ে ভালভাৱে ধান দেৱ জন্ম সময়ত শিশুৰ আকাৰ ঠিক ৰম্বৰ থ্ৰী পেটৰ আকাৰ বঢ়িব প্ৰেগনেন্সীৰ প্ৰথম তিনি মাছৰে পেটৰ আকাৰ বঢ়ি নাথাকে কিন্তু চতুৰ্থ মাছৰ পেটৰ আকাৰ ধীৰে ধীৰে বঢ়িব লাগে গৰ্ভৰে শিশুৰ বিকাশ হেব পেটৰ সাইজ বঢ়িব লাগে এখন প্ৰেগনেন্সি অষ্টম আৰু নৱম মাছৰে পেটৰ আকাৰ বহুত বঢ়ি যায় আপোনাৰ পেটৰ আকাৰ গৰ্ভস্থ শিশুৰ বংকেতে নম্বৰ ফ'ৰ গৰ্ভস্থ শিশুৰ মুভমেণ্ট শিশুৰ মুভমেণ্ট গৰ্ভৰে শিশু সুস্থ ৰহিবাৰ সংকেত গৰ্ভ ভিতৰত শিশু গোড় মাৰিব নেব ভৰিক্টিভিটি কৰি থাকে এতিয়া জনাপি থাকে যে শিশু সুস্থ অলপ যেতিবা আপোনাৰ পূৰা ৰিলাকস হৈ বসবে এটা পেট উপৰি হাত মাৰিব তেবাৰিশুৰ কিক মাৰিব অনুভৱ কৰি পাৰিব প্ৰেগনেন্সি পঞ্চম মাছৰ শিশু কিক মাৰিব আৰম্ভ কৰি দি থাকে এতিয়া আপোনাৰ জাতিপাৰিব যে শিশুটি সুস্থ অঁ নম্বৰ ফাইভ অধিক ভোক লাগিব প্ৰেগনেন্সি প্ৰথম তিনি মাছৰ মৰ্ণিং চিক্নেছ যোগ অধিক ভোগ লাগি নাথাকে কিন্তু প্ৰেগনেন্সি চতুৰ্থ মাছৰ নৱম মাছ ভিতৰত অধিক ভোগ লাগি থাকে কাৰণ এই সময়ৰে শিশুৰ শীঘ্ৰ শীঘ্ৰ বিকাশ হৈ থাকে তেু শৰীক অধিক ক্যালৰি আৱশ্যকতা হৈ থাকে তেণু যদি প্ৰেগনেন্সি সময়েৰে আপোনাক অধিক ভোগ লাগুছে তাৰুস্থ শিশুৰ সংকেত দি থাকে তেণু এই সময়তে মহিলা অধিক অধিক ভিটামিন আৰু মিনেৰালছয যুক্ত খাদ্য খাই উচিত নম্বৰ চিক্স প্ৰসৱ পূৰ্ব কোনো মুভমেণ্ট নহ'ব প্রেগনান্ নবম মাষ সপ্তাহে যেত বেড়ে প্রসব সময় পাখি আসি থাকে তেমনি শিশুর হলচল করা কম হয়ে যায় এমি ক্ষেত্রে মহিলা মানে চিন্তিত হয়ে পড়াতে নবম মাছের শিশুর আকার বড় হয়ে যাওয়া কারণর শিশু মুভ করে পারি নাই এবং শিশু ডেলেভেরিপ্রাই প্রস্তুত হে তে আপনার চিন্তিত হবার কৌশি কারণ নথা এ কতোটি লক্ষণ যে আপনার গর্ভস্থ শিশুটি সুস্থ অনেক আশা কৰে এই ভিডিঅ'টি আপোনাক নিশ্চয় পচন্দ আিডিঅ'টি পচন্দ আছিলে ইাইকাৰ নিশ্চয় কৰে ধন্যবাদ